যদি হয় কৈছে যদি হয় আমাৰ অগপ যেনেকে বিজেপিৰ বি টিম হৈ আছে তেওঁলোক বি টিম হৈ থাকিব লাগিব নিজৰ নিজৰ যিটো মানে কণ্ট্ৰলিং পাৱাৰ নিজৰ যিটো বিধায়নী শক্তি সেইটো দুৰ্বল হৈ যাব হয় নহয় হয় গতিকে গতিকে তেওঁলোকৰ তাৰমানে শিৱসেনাৰ যি মূল নেতৃত্ব উদ্ধৱ থাকৰে পুত্ৰ আদিত্য থাকৰে তেওঁলোকৰ যি নেতৃত্ব সেইটো দুৰ্বল হৈ গ'ল হয় তেওঁলোক যদি কেনেবাকে যদি পুনৰ বিবাহ হয় তেতিয়াহ'লে আমাৰ অসম গণ পৰিষদৰ নিচিনা এটা বিজেপিৰ এটা আঞ্চলিক দলৰ নিচিনা থাকিব লাগিব নিশ্চয় গতিকে আপুনি হয় চৰকাৰ পতন আৰু যদি পুনৰ বিবাহ হয় সেইটো হ'ব এই সিদ্ধান্ত আপুনি একদম খাটাংকে কৈছো মই কৈছো আপুনি নোট কৰি ৰাখক পিছত ক'ব যদি নিমিলে হয় হয় অৰ্থাৎ আপুনি জনাইছে যে নেপথ্যত কোন আছে সেই কথা নকলেও স্পষ্ট হৈছে যে নেপথ্যত কোন আছে কাৰ নিৰ্দেশত এনেকুৱা ডেভেলপমেণ্টখিনি মহাৰাষ্ট্ৰৰ ৰাজনীতিত দেখিবলৈ পোৱা হৈছে আঢ়ৈ বছৰ এইখন চৰকাৰৰ আঢ়ৈ বছৰ গতিকে আঢ়ৈ বছৰ সময় কিয় প্ৰয়োজন হ'ল একনাথ সিন্ধেক এয়াও এটা প্ৰশ্ন আৰু তাৰ লগে লগে স্পষ্ট হয় যে নেপথ্যত কোন আছে মুখ্যমন্ত্ৰীৰো প্ৰস্তাৱ দিয়া হৈছে একনাথ সিন্ধে কিন্তু পোনচাতেই নাকচ কৰিছে যে মুখ্যমন্ত্রী যদি হয় আকৌ সেই তেওঁ যাৰ বিৰুদ্ধে বিদ্রোহ ঘোষণা কৰিছে কংগ্ৰেছ আৰু এনচিপি যদি এনচিপি আৰু কংগ্ৰেছৰ সমৰ্থন লৈ থাকিব লগা হয় তেতিয়াহ'লে তেওঁৰ এই বিদ্রোহটো মিছা বুলি প্ৰমাণ হ'ব আৰু ইয়াৰ আন এটা কথা হ'ল কি ইতিমধ্যে তেওঁলোকৰ বুজাবুজি হৈ গৈছে ইতিমধ্যে তেওঁলোকৰ বুজাবুজি হৈ গৈছে সেইকাৰণে কৈছে মোৰ আদৰ্শ ডাঙৰ তেওঁ কৈছে আদৰ্শ বাল ঠাকৰে হিন্দুত্ব তেওঁ আধা কৈছে আদৰ্শটো বাল ঠাকৰেৰ আপুনি চাওক না বাল ঠাকৰেৰ ইতিহাস চাওক আপুনি অডিঅ' বিলাক চাওক ভিডিঅ' চাওক গোটেই ইতিহাস চাওক হিন্দুত্ব হয় ৰাম মন্দিৰ লাগে আমাক হিন্দুত্ব লাগে কিন্তু আমাৰ হিন্দুত্বটো মাৰাঠী জাতীয়তাবাদৰ অধীন মাৰাঠী জাতীয়তাবাদ আৰু হিন্দুত্ব মাৰাঠী জাতীয়তাবাদৰ এটা অভিন্ন অংগ হল হিন্দুত্ব তেওঁ আজি একনাথ সিন্ধেৰ মুখত এবাৰো শুনিছে নেকি মাৰাঠী জাতীয়তাবাদৰ কথা যদি শুনিছে তেতিয়াহ'লে সেইকাৰণে তেওঁ ইপিত যাব নোৱাৰে ইপিত যদি থাকে চিধা চিধি সন্দেহ কৰি দিব মাৰাঠী জাতীয়তাবাদ হলে ইপিৰ প্ৰবজনকাৰী শ্ৰমিকৰ বিৰুদ্ধে কথা ক'ব নোৱাৰে ছট পূজা পাতিব নোৱাৰে সেইবিলাক ক'ব নোৱাৰে পাৰিব নেকি ধন্যবাদ ডাঙৰীয়া ধন্যবাদ জ্ঞাপন কৰিছোঁ আপুনি এইখিনি বিশ্লেষণ এই মুহূৰ্তত আগবঢ়ালে আৰু এক প্ৰকাৰ নিশ্চিত এক প্ৰকাৰ খাটাং যে উদ্ধৱ থাকৰে এই মুহূৰ্তত পদত্যাগ কৰিবলৈ বাধ্য হ'ব ধন্যবাদ জ্ঞাপন কৰিছোঁ এইখিনি প্ৰতিক্ৰিয়া আপুনি জনালে এই মুহূৰ্তত আমি সংযুক্ত হ'ম আমাৰ এছ'চিয়েট এডিটৰ পাৰ্থজ্যোতি বৰাৰ সৈতে পাৰ্থ ঘনে ঘনে দৃশ্যপট সলনি হৈছে যি সময়ত 46জন বিধায়ক একনাথ সিন্ধেৰ শিবিৰত আছে তেনে সময়তে 17গৰাকীকৈ সাংসদ পুনৰ একনাথ সিন্ধেক সমৰ্থন জনোৱাৰ কথা সন্মুখলৈ আহিছে আৰু তাৰ লগে লগে আন এটা বিষয় চৰ্চিত হৈছিল যে এইসকল বিধায়কক যেনেদৰে সুচী মাজি লৈ অনা হ'ল গুৱাহাটীলৈ তাৰ ভিতৰত ভয় ভাবুকি প্ৰদান কৰা হৈছে একাংশক এনেকুৱা ধৰণৰ চৰ্চাও কিন্তু সন্মুখলৈ আহিছে পাৰ্থ জয়ন্ত ৰমেন গোস্বামী ডাঙৰ ইতিমধ্যে সকলোখিনি পুনিয়াই দিছে তাৰ আগতে বিপুল বৰ্মনে সংখ্যাৰ গোটেই খেলটো ইতিমধ্যে আপোনাক জনাইছে নিউজ এটিনৰ দৰ্শকক কথাটো হৈছে গুৱাহাটী কিয় নিৰ্বাচন কৰা হ'ল যিকেইটা কাৰণ গোস্বামী ডাঙৰীয়াই ক'লে তাৰ সৈতে মই দুই তিনিটা কাৰণ সংযোজন কৰিব বিচাৰিছো এটা হৈছে অসমত যি শিৱসেনাৰ সাংগঠনিক বেছ শক্তি সেই শক্তি একেবাৰে নাই যাৰ ফলস্বৰূপে উদ্ধৱ ঠাকৰেৰ যিসকল সমৰ্থক সেই সমৰ্থকসকলৰ ৰূপত পৰাৰ সম্ভাৱনা নাই এইসকল লোকৰ একনাথ সিন্ধে ছাপৰ্টাৰসকলৰ আৰু কোনোবাই যদি উদ্ধৱ ঠাকৰে কোনোবা সমৰ্থকে প্ৰভাৱিত কৰিব বিচাৰে সেই এক দীঘলীয়া প্ৰক্ৰিয়া হ'ব কাৰণ তেওঁলোক প্ৰায় 2300 কিলোমিটাৰ দূৰত উদ্ধৱ ঠাকৰেৰ সমৰ্থকসকলে অৱস্থান গ্ৰহণ কৰিছে গতিকে ই এটা কাৰণ আৰু বহুতে ক'ব খোজে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা যিহেতু ৰাজনীতিৰ চাণক্য হিচাপে বহুত অভিহিত কৰিব খোজে গতিকে তেওঁৰ দুটা তিনিটা কৌশল বা তেওঁ যিহেতু অসমত বিসম্বাদ কৰিছিলে তৰুণ গগৈৰ বিৰুদ্ধে তদানীন্তন মুখ্যমন্ত্ৰী তৰুণ গগৈৰ বিৰুদ্ধে গতিকে তেওঁৰ অভিজ্ঞতা আছে তেওঁৰ পৰা দুই এটা ট্ৰিক তেওঁলোকে লোৱাৰ সম্ভাৱনা আছে কিন্তু মহাৰাষ্ট্ৰ ৰাজনীতি আৰু অসমৰ ৰাজনীতি সুকীয়া কিমান অসমৰ মুখ্যমন্ত্ৰীজনে এই সন্দৰ্ভত ভূমিকা পালন কৰিব সেই সন্দৰ্ভতো বিশ্লেষণৰ প্ৰয়োজন বা বিভিন্ন জনে তেনেধৰণে মন্তব্য কৰিছে কিন্তু আজিৰ দিনটো যদি ডেভেলপমেণ্ট কবলৈ কোৱা যায় ইতিমধ্যে আপুনি চাগে সেইখিনি উল্লেখ কৰিছে একনাথ সিন্ধে হাতত এনটিপি ফেকচন লৰ পৰা বাচিবলৈ যিমান কেইজন বিধায়কৰ প্ৰয়োজন তাতকে অধিক বিধায়ক তেওঁৰ হাতত ইতিমধ্যে আছে অৰ্থাৎ 37জনৰ ওপৰৰ বিধায়ক তেওঁৰ সৈতে আছে আৰু 37জনৰ ওপৰ হলে তেওঁলোকৰ শিৱসেনা যিহেতু 55জন বিধায়ক আছে তাৰ দুই তৃতীয়াংশতকে এজন বেছি সংখ্যাটো হৈছে 37 গতিকে 37জন হলেই একনাথ সিন্ধে তেওঁ উদ্ধৱ ঠাকৰেৰ পৰা সমৰ্থন প্ৰত্যাহাৰ কৰিব পাৰিব আৰু যাক তেওঁ বিচাৰে সমৰ্থন দিব পাৰিব এই মুহূৰ্তত তেওঁ বিজেপিক সমৰ্থন দিয়াৰ সম্ভাৱনা অধিক বা 100% বিজেপিক সমৰ্থন দিব তেনেস্থলত উদ্ধৱ ঠাকৰে হয় আপুনি সঠিককে কৈছে উদ্ধৱ ঠাকৰে চৰকাৰখনো বচাব নোৱাৰিলে দলটো কেনেকৈ বচায় সেয়া লক্ষণীয় হব আৰু যদিহে 37তকৈ অধিক বিধায়ক একনাথ সিন্ধেৰ সৈতে থাকে গতিকে তেতিয়া কিন্তু একনাথ সিন্ধে শিৱসেনাটোহে অৰিজিনেল শিৱসেনা বা প্ৰকৃত শিৱসেনা হিচাপে গণ্য কৰা হব উদ্ধৱ ঠাকৰে তেনে ক্ষেত্ৰত
পিতৃয়ে যিটো দল গঠন কৰিছিল সেই দলটো কেনেকৈ আগবঢ়াই লৈ যায় সেয়া লক্ষণীয় হ'ব। ইতিমধ্যে তেওঁ পদত্যাগ কৰিম বুলি তেওঁ যিটো তেওঁ যি লাষ্ট ষ্ট্ৰক শেষৰটো তেওঁ কৌশল ইতিমধ্যে কালি উদ্ধৱ ঠাকৰে অৱলম্বন কৰিছে। তেওঁ কৈছে তেওঁ ৰেজিগনেশ্যন দিবলৈ ৰাজি আছে, তেওঁ প্ৰস্তুত আছে ৰেজিগনেশ্যন দিবলৈ, কিন্তু ৰেজিগনেশ্যন পত্ৰখন একনাথ সিন্ধেৰ সমৰ্থকসকলে তেওঁ ঘৰলৈ গৈ সেইখন সংগ্ৰহ কৰিব লাগিব প্ৰথম কথা। দ্বিতীয় কথা, তেওঁলোকৰ যি সহ যি এলায়েন্সৰ চৰকাৰ এনচিপি আৰু কংগ্ৰেছৰ সৈতে যি এলায়েন্সৰ চৰকাৰ, আইডিয়েলি এখন চৰকাৰ হ'বই নালাগিছিল, কাৰণ পিপল এলায়েন্স আছিলে বিজেপি আৰু শিৱসেনাৰ, কিন্তু মুখ্যমন্ত্ৰী কেন্দ্ৰিক সংঘাতৰ ফলত এই এক আছো হোৱা এক এলায়েন্সৰ সৃষ্টি হ'ল, চৰকাৰখন হ'ল। বাৰু যি কি নহওক, উদ্ধৱ ঠাকৰে কিন্তু এই সহযোগী দলসমূহক ব্লেম কৰা নাই, বৰঞ্চ তেওঁ নিজৰ দলটো এনে কাৰ্য নিজৰ দলৰ একাংশ এনে কাম কৰাৰ কাৰণে তেওঁ দুখ প্ৰকাশ কৰিছে। আৰু এই এম এলায়েন্সৰ পৰা আঁতৰি যোৱাৰ কথা কিন্তু উদ্ধৱ ঠাকৰে কোৱা নাই। গতিকে গোটেইবোৰ চালি জাৰি চালে উদ্ধৱ ঠাকৰে প্ৰথমবাৰ নিশ্চিত বুলিয়ে ক'ব পাৰি। জয়ন্ত হয় পাৰ্থ, এনেকুৱা ধৰণৰ ঘটনা পৰিঘটনা দেশৰ ৰাজনীতিত এয়াই নতুন নহয়। ইয়াৰ পূৰ্বে বহুকেইখন ৰাজ্যত এনেকুৱা ধৰণৰ দৃশ্যপট আমি দেখিবলৈ পাইছোঁ, সেয়া লাগিলে মধ্যপ্ৰদেশ হওক বা অন্যান্য ৰাজ্যসমূহৰ ক্ষেত্ৰতে হওক, কৰ্ণাটকত আমি দেখিবলৈ পাইছোঁ। ঠিক তেনেদৰে মাজে সময়ে ৰাজস্থানৰ কংগ্ৰেছৰ চৰকাৰখনলৈ এই মুহূৰ্তত আমি জনাওঁ যে এনেকুৱা ধৰণৰ অস্থিৰতা দেখিবলৈ পোৱা হৈছিল মুখ্যমন্ত্ৰী কেন্দ্ৰিক সংঘাত আৰু মুখ্যমন্ত্ৰী হাতাও অভিযান অসমৰ ক্ষেত্ৰতো আমি দেখিবলৈ পাইছিলোঁ, যদিও বা সেয়া সফল নহ'ল। গতিকে তেনেস্থলত বিজেপিয়ে যি আঢ়ৈ বছৰ ধৰি এটা কূট কৌশল ৰচনা কৰি আছিল যে কেনেদৰে ওফৰাব পাৰি উদ্ধৱ ঠাকৰেক, আৰু সেই কথা অৱশেষত নেপথ্যত থাকি হলেও যেন ফলশ্ৰুতি হোৱাৰ দিশে আগবাঢ়িছে। হয়, তেনেধৰণৰ বিসম্বাদটো দেখাই পোৱা যায়। অসমতো আমি দেখা পাইছিলো মুখ্যমন্ত্ৰী কেন্দ্ৰিক তেনেধৰণৰ বিসম্বাদ, বৰ্তমানৰ মুখ্যমন্ত্ৰীজনে তেনেধৰণৰ বিসম্বাদৰ নেতৃত্ব দিছিলে আজিৰ পৰা, যদি মই ভুল কৰা নাই, প্ৰায় 10-12 বছৰ আগতে। তেনেধৰণৰ বিসম্বাদ প্ৰফুল্ল মহন্তৰ সময়তো দেখা পোৱা গৈছিলে। ভিকু ফুকনে প্ৰফুল্ল মহন্তৰ বিৰুদ্ধে বিসম্বাদ কৰি নতুন দল গঠন কৰিছিলে। সময়ে সময়ে তেনেধৰণৰ বিসম্বাদ দেখা পোৱা যায়। আপুনি যি বিজেপিৰ প্ৰসংগটো উল্লেখ কৰিছে, 100% বিজেপিৰ সমৰ্থন আছে, নহলে বিজেপি শাসিত অসমলৈ, যোৰহাটৰ পৰা বিজেপি শাসিত অসমলৈ একনাথ সিন্ধেৰ সমৰ্থকসকল একনাথ সিন্ধেৰ সৈতে কিয় আহিব, বা এই হোটেলখনত কেইজনমান জ্যেষ্ঠ বিজেপিৰ নেতা, বা উদাহৰণস্বৰূপে জয়ন্ত মল্ল বৰুৱা বা সুশান্ত বৰগোহাঁই বা তৰংগ বা অন্যান্য বিজেপিৰ মন্ত্ৰী বিধায়কসকলে তাত বাহৰ পাতি কিয় থাকিব। সম্পূৰ্ণ যি আতিথ্য, সেই আতিথ্য অসম বিজেপিয়ে তেওঁলোকক প্ৰদান কৰিছে। আৰু মুখ্যমন্ত্ৰী আৰু সৰ্বানন্দ সোণোৱাল, কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে কিছুমান মন্তব্য কৰি দেখুৱাব বিচাৰিছে যে তেওঁলোক গোটেই প্ৰক্ৰিয়াটোৰ পাতৰ আছে। মুখ্যমন্ত্ৰীয়ে কালি কৈছিলে অসমলৈ আহিছে তেওঁলোক অসমৰ ৰাজহ বৃদ্ধি হ'ব, হোটেলসমূহে ব্যৱসায় কৰিব, হোটেলসমূহে ব্যৱসায় কৰিলে হোটেলৰ পৰা চৰকাৰে টেক্স পাব, তেনেধৰণৰ মন্তব্য কৰিছিল। আজি দেখা পাইছো, কালি দেখা পাইছো সৰ্বানন্দ সোণোৱালে কৈছে অম্বুবাচী কামাখ্যাত যি অম্বুবাচী মেলা অনুষ্ঠিত হৈছে সেই মেলা চাবলৈ আহিছে তেওঁলোক অসমীয়া অতিথি পৰায়ণ। গতিকে অসমীয়াসকলৰ শুশ্ৰূষা কৰাটো ধৰ্ম, সেইকাৰণে অসমীয়া তেওঁলোকক শুশ্ৰূষা কৰি ৰাজ আতিথ্য প্ৰদান কৰা হৈছে এইসকল বিধায়কক, হোটেল ৰেডিশ্যন ব্লুড। আৰু মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে যে লক্ষ্মী আহিছে, গতিকে লক্ষ্মীক আদৰিব, আতিথ্য প্ৰদান কৰিব, এইখিনি কথা উল্লেখ কৰা হৈছে। পাৰ্থ, সংযুক্ত হৈ থাকক, এই মুহূৰ্তত বিগ ব্ৰেকিং নিউজ আহিছে। ৰেডিশ্যন ব্লু হোটেলত আছে আমাৰ জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মন। আমি বিপুলৰ সৈতে এই মুহূৰ্তত সংযুক্ত হ'ম, আৰু এই মুহূৰ্তত ডাঙৰ খবৰ আমি জনাওঁ যে এই মুহূৰ্তত বৰঝাৰ বিমানবন্দৰ আহি উপস্থিত হৈছেহি আন 9গৰাকীকৈ বিধায়ক। শেহতীয়া সূত্ৰ অনুসৰি আমাৰ হাতত আহিছে এই খবৰ, পুনৰ 9গৰাকীকৈ বিধায়ক আহি উপস্থিত হৈছে বৰঝাৰ বিমানবন্দৰত। ইয়াৰ পূৰ্বে আমি জনাইছিলোঁ যে পুনৰ 4জন হয়তো আজি আহিব পাৰে, কিন্তু এইখিনি মুহূৰ্তৰ খবৰ আমি লাভ কৰিছোঁ, পুনৰ 9গৰাকীকৈ শিৱসেনা বিধায়ক আহি উপস্থিত হৈছে বৰঝাৰ বিমানবন্দৰত। এই খবৰ সবিস্তাৰে জানিবলৈ আমি সংযুক্ত হ'ম আকৌ এবাৰ জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মনৰ সৈতে। বিপুল, কি খবৰ আছে এই সন্দৰ্ভত? এনেকুৱা হৈছে নেকি যে উদ্ধৱ বালেচাহাব ঠাকৰেৰ লগত তেখেতৰ পুত্ৰ আদিত্য উদ্ধৱ ঠাকৰেহে আচলতে শিৱসেনাৰ গ্ৰুপত থাকি যাব নেকি, বাকী সকলোবিলাকে আহি একনাথ সিন্ধেৰ গ্ৰুপত যোগ দিব নেকি? কাৰণ কিয় আপুনি এতিয়া 9জন বিমানবন্দৰত আহি উপস্থিত হৈছে বুলি কৈছে, গতিকে ইতিমধ্যে আহি 38জন যি শিৱসেনাৰ বিধায়কে ৰেডিশ্যন ব্লুত আছে, গতিকে আমি সমূহ পৰিৱেশ আমি দেখুৱাইছোঁ আৰু আমি জনাইছোঁ যে কেনেধৰণে একনাথ সিন্ধে আজি শিৱসেনাৰ, তেওঁ খুব অন্তৰৰ মানুহ আছিলে বালেচাহাব ঠাকৰেৰ হওক বা উদ্ধৱ বালেচাহাব ঠাকৰেৰ, কাৰণ কিয় 2009 যেতিয়া জিকিছিলে বা 2014 যেতিয়া জিকিছিলে, 2019 যেতিয়া জিকিছিলে, তিনিওবাৰ তেখেতে মন্ত্ৰী পাইছিলে, আৰু তেখেতে আপোনাৰ যে থানে অঞ্চলৰ এটা সমষ্টিৰ পৰা তেখেত বিধায়ক হিচাপে নিৰ্বাচিত হৈ আহিছিলে, খুব ক্লোজ।